নমস্কাৰ আজি আমি পুনৰ আৰম্ভ কৰিছোঁ B.Ed Entrance 2019 যিখন পেপাৰ আছিল সেই পেপাৰত থকা জেনেৰেল নলেজবিলাকৰ বিষয়ে আমি অলৰেডি বহুখিনি টিচিং এপ্টিটিউড আৰু জেনেৰেল নলেজৰ প্ৰিভিয়াছ পেপাৰ আমি আলোচনা কৰিলোঁ যদি আপুনি আমাৰ ভিডিঅ'বিলাক এতিয়াও চোৱা নাই তেন্তে আমাৰ চেনেলটো ছাবস্ক্ৰাইব কৰি প্লেলিষ্ট বনোৱা আছে তাতে গৈ আমাৰ ভিডিঅ'বিলাক চাব পাৰে আশা কৰোঁ এই ভিডিঅ'বিলাকে আপোনাৰ প্ৰিপাৰেশ্যনত যথেষ্টখিনি সহায় কৰিব আজি আমাৰ প্ৰথম প্ৰশ্নটি আছে which of the following is not a computer programming language তলৰ কোনটো প্ৰগ্ৰামিং লেংগুৱেজ নহয় সুধিছে অপশ্যনছবিলাকৰ ভিতৰত যদি চাওঁ আমি জানো যে জাভা পাইথন SQL এইবিলাক হৈছে কম্পিউটাৰৰ প্ৰগ্ৰামিং লেংগুৱেজ কিন্তু এতিয়া সুধিছে নহয় কোনটো ইয়াৰে যদি অপশ্যন চাওঁ আমি অপশ্যন বি লিনাক্সটো হৈছে কি এটা অপাৰেটিং চিষ্টেম এইটো এটা কম্পিউটাৰৰ প্ৰগ্ৰামিং লেংগুৱেজ নহয় তো সেইকাৰণে অপশ্যন বি হ'ব ৰাইট আনচাৰ Next question to question which name of the following is odd to the others in terms of their works and contribution telkor kaam aru borongoni phalor pora kunjon onyor logotor mil nai bili koise odd one bili koise ইয়াৰে অপশ্যন যদি চাওঁ সুসূত্ৰ তানসেন আমিৰ খুশ্ৰু আৰু সুৰদাস তানসেন আমিৰ খুশ্ৰু আৰু সুদ্ৰস এই সুদ্ৰ এই কেইজন কি হয় আমাৰ যে তিনিজনেই মানুহে মিউজিকৰ লগত ৰিলেটেড হয় বাকি আমি সুসূত্ৰ যদি চাওঁ তেওঁ কি হয় এজন অথৰ হয় তেওঁ কিতাপ লিখিছে স্বাস্থ্য সম্বন্ধীয় বহুতো সেইকাৰণে তেওঁ হৈছে আমাৰ কি হ'ব অড ওৱান কাৰণ বাকিবিলাক মিউজিকৰ লগত ৰিলেটেড আৰু তেওঁ হৈছে গ্ৰন্থ লেখক তো এখানে তেওঁলোকৰ কন্ট্ৰিবিউশনৰ ফালৰ পৰা কোন ফাল কাম আৰু কন্ট্ৰিবিউশনৰ ফালৰ পৰা সুধিছে এখানে আমাৰ হ'ব অপশ্যন এ ইজ দ্য ৰাইট ওৱান নেক্সট কুৱেশ্যনটো কৈছে এইটো অলৰেডি ৰিপিটেড কুৱেশ্যন হয় অলৰেডি 2018 যিখন পেপাৰ আছিল তাত আহিছে 18 নে 17 তো সেইকাৰণে আপোনালোকক কওঁ যে প্ৰিভিয়াছ ইয়েৰ কিমান বেছি ইম্পৰ্টেণ্ট হয় দেখিছেনে আকৌ এবাৰ ৰিপিট হৈ আহিছে তো এইটো আমি সকলোৱে জানো নিজে চালে আপুনি পাৰিব ইয়াতে গ্ৰাহাম বেলে কি কৰিছিল আমি জানো টেলিফোন আৱিষ্কাৰ কৰিছিল 1 হ'ব বি কিন্তু ইয়াতে চাব 1 বি তিনিটাতে আছে তো এটা জানিলে আমি ওপৰৰ পৰা চালে যে নহ'ব তো আমি চাওঁ কেনেবাকৈ তলৰ ফালৰ পৰা চাওঁচোন কিবা জানিম নি তেতিয়া তলৰ ফালৰ পৰা যদি চাওঁ উইলিয়াম ৰণ্টজেন হয় তেওঁ কি কৰিছিল তেওঁ আৱিষ্কাৰ কৰিছিল এক্স-ৰে তেওঁ এটা আমি চাম যে 4C ক'ৰবাত আছেনে 4C এটাতেই আছে তেতিয়াহ'লে আমি জানো যে ৰণ্টজেনে এক্স-ৰে যিটো আৱিষ্কাৰ কৰিছে তেতিয়াহ'লে 4C এটাতেই আছে তেন্তে আমি গম পায়ে গ'লোঁ যে অপশ্যন ডি হ'ব আমাৰ কাৰণে শুদ্ধ উত্তৰ তাৰপাছত আমি এবাৰ চাই ল'ম যে মেৰী কুৰীয়ে কি আৱিষ্কাৰ কৰিছে তেওঁ ৰেডিঅ' এক্টিভিটি তাৰপাছতে আমি চাইছোঁ থমাছ এডিছন তেওঁ কি কৰিছে ফোনোগ্ৰাফ অলৰেডি আমি পঢ়িছোঁ তাৰপাছতে আমাৰ ৰণ্টজেনে হৈছে এক্স-ৰে তো গ্ৰাহাম বেলে আমি জানোৱেই তেওঁ টেলিফোন আৱিষ্কাৰ কৰিছিল তো তেনেকৈ আমি কি হ'ব লাষ্টৰ ফালৰ পৰাও কেতিয়াবা আনচাৰটো উলিয়াব পাৰোঁ তো এইটো হৈ গ'ল আমাৰ 46 তাৰপিছত নেক্সট কুৱেশ্যনটো কৈছে টু ডেছক্ৰাইব দ্য মিনিং অফ বডি লেংগুৱেজ অফ which of the following statement is most appropriate এইটো এটা কমিউনিকেশ্যনৰ কুৱেশ্যন হয় ইয়াতে দিছে বডি লেংগুৱেজ বুলি ক'লে কি বুজা যায় সুধিছে ইয়াৰে ভিতৰত কোনটো এপ্ৰপ্ৰিয়েট সুধিছে ইয়াৰে যদি অপশ্যন চি চাওঁ কনচিয়াছ আৰু আনকনচিয়াছ যিবিলাক মুভমেণ্ট হয় লাগে সি কনচিয়াছে হওক বা আনকনচিয়াছে হওক আৰু বডি পশ্চাৰবিলাক বাই হুইচ এটিটিউডছ এণ্ড ফিলিংছ আৰ কমিউনিকেটেড ইয়াৰে অপশ্যন চি হ'ব ৰাইট আনচাৰ নেক্সট কুৱেশ্যনটো কৈছে ইয়াতে দ্য লিষ্ট অফ নেশ্যনেল পাৰ্কছ ৱাইল্ড লাইফ চেঞ্চুৰীজ এণ্ড দ্য ডিষ্ট্ৰিক্ট ছিটুৱেটেড আৰ গিভিন ইজ কিছুমান আমাৰ নেশ্যনেল পাৰ্কছবিলাক বা ৱাইল্ড লাইফ চেঞ্চুৰী দিছে আৰু তাৰ লগতে তাৰ ডিষ্ট্ৰিক্টবিলাক দিছে ক'ত আছে সেইকাৰণে আমাৰ নেশ্যনেল যিবিলাক পাৰ্কছ আৰু ৱাইল্ড লাইফ চেঞ্চুৰীজবিলাক ক'ত আছে জনাটো বহুত দৰকাৰী হয় এইবিলাক এটা ভাল কুৱেশ্যন এবাৰ কুৱেশ্যন এটা হ'লেও আপুনি আশা কৰিব পাৰে সেইকাৰণে ভালদৰে আপুনি এইবিলাক চাব ইয়াৰে যদি চাওঁ আমি গিবন ক'ত আছে যোৰহাটত আছে আমি জানো যদি 3 চাওঁ ডি ক'ত আছে 3D এটাতে আছে তেতিয়াহ'লে আমাৰ ইজিলি আনচাৰটো ওলাই যাব 3D মানে ক'ত হ'ব অপশ্যন চি আমি জানো তাৰপাছত যে পবিতৰা ক'ত আছে মৰিগাঁও 1 হ'ব বি তাৰপিছত মানস ক'ত আছে মানস হৈছে চিৰাং আৰু বাক্সা 2 হ'ব এ তাৰপিছত আহিলে গিবন অলৰেডি ক'লোঁ যোৰহাটত আছে তাৰপিছত আৰু নামেৰি ক'ত হ'ব নামেৰি হৈছে শোণিতপুৰ ভি 4 হ'ব আমাৰ কাৰণে চি তো এইকেইটা হৈছে আমাৰ অপশ্যন চি হ'ব ইয়াৰ কাৰণে শুদ্ধ উত্তৰ নেক্সট কুৱেশ্যনটো কৈছে হু এমং দ্য ফলোইং ইজ নট এছ'চিয়েটেড উইথ স্পেচ চায়েন্স ৰিচাৰ্চ স্পেচ চায়েন্স নাইবা আমাৰ মহাকাশ বিজ্ঞান গৱেষণাৰ লগত জড়িত কোনজন নহয় সুধিছে দেই ইয়াতে অপশ্যন দিছে জিতেন্দ্ৰনাথ গোস্বামী আমি জানো তেওঁ যে মহাকাশ বিজ্ঞানৰ লগত জড়িত হয় যিহেতু তেওঁ চন্দ্ৰায়নৰ লগতো ৰিলেটেড আছে তো তেওঁতো আমাৰ স্পেচৰ লগত ৰিলেটেড হয় সেইকাৰণে আমি এলিমিনেট কৰিব পাৰোঁ তাৰপাছত কে.ভি. শিৱান আছে কে.ভি. শিৱানো আমি জানো তেওঁ কি হয় কে.ভি. শিৱানে ইছৰোৰ যিটো চেয়াৰমেনো আছিল সেইকাৰণে তেওঁ কি হয় স্পেচ ৰিচাৰ্চৰ লগত জড়িত হয় সেয়াও আমি আনচাৰ পৰা এলিমিনেট কৰিব পাৰোঁ তাৰপিছত আছে C.N. ৰাও আৰু A.S. কিৰণ কুমাৰ এতিয়া যদি A.S. কিৰণ কুমাৰ তেওঁ হৈছে স্পেচ চায়েন্সৰ লগত ৰিলেটেড কিন্তু C.N.R. যিটো ৰাও হয় তেওঁ এজন কেমিষ্ট হয় কেমিষ্ট্ৰিৰ লগত ৰিলেটেড বহুত ফেমাছ কেমিষ্ট
হয় আৰু কেমিষ্ট্ৰি ৰিলেটেড বহুত কিতাপ বা বহুত ৰিচাৰ্চ ৱৰ্ক তেওঁ কৰিছে সেইকাৰণে ইয়াৰে ভিতৰত অপশ্যন চি হ'ব আমাৰ কাৰণে শুদ্ধ উত্তৰ নট সুধিছে কোনো স্পেচ ৰিচাৰ্চ ছায়েন্সৰ লগত জড়িত নহয় এতিয়া অপশ্যন হ'ব আমাৰ অপশ্যন চি CNR ৰাও নেক্সট কুৱেশ্যন কৈছে দ্য লিষ্ট অফ অলিম্পিক্স এণ্ড স্পৰ্টছ আৰ গিভেন ইজ তো লাষ্ট টাইম মই এনেকুৱা ধৰণৰ আৰু এখন পেপাৰত দিছিলোঁ এই নামকেইটা বেলেগ আছিল এতিয়া ইয়াৰ নামকেইটাও বেলেগ হয় ইয়াৰে যদি অপশ্যন চাওঁ কোনটো আমি অপশ্যন জানো এনেকৈ যদি চাওঁ আমি জানো যে শিৱ থাপাই কিহৰ লগত ৰিলেটেড হয় বক্সিং আমি 2A ক'ত আছে 2A আমাৰ এটাতে আছে এটাই চব ইমান দুটাত আছে 2A এটা ঠিক আছে এটা জানিলে নহ'ব আমি জানো যে দীপাংকৰ ভট্টাচাৰ্য তেওঁ কিহৰ লগত জড়িত বেডমিণ্টনৰ লগত আছে 1 হৈছে C এতিয়া চাওঁ আমি 1C ক'ত আছে 1C ইয়াতে আছে আৰু এইফালে আমাৰ 2Aও দুটাত আছে ঠিক আছে আৰু এটা জানিব লাগিব আমি তাৰপিছত বোম্বাইলা দেৱী হৈছে আৰ্চাৰীৰ লগত ৰিলেটেড 3B ক'ত আছে C ইয়াৰে 3B তাৰপিছত আছে সোমদেৱ দেৱবৰ্মন ৰিলেটেড টু লন টেনিছৰ লগত ৰিলেটেড হয় এতিয়া গোটেইকেইটা যদি চাই দেখিছোঁ যে আমাৰ অপশ্যন চি হ'ব ৰাইট আনচাৰ সেইকাৰণে আপোনালোকে কোনবিলাক প্লেয়াৰ হয় স্পেচিয়েলি আছামৰ পৰা যদি আছে বা নৰ্থ ইষ্টৰ পৰা যদি আছে সেইবিলাক ৰিলেটেড হয় কোনটো ফিল্ডৰ লগত সেইটো চাই থোৱাটো বহুত বেছি ইম্পৰ্টেণ্ট এনেকৈ লগাবলৈ দিয়ে মিলাবৰ কাৰণে দিয়ে নেক্সট কুৱেশ্যনটো কৈছে যে ইন হুইচ অফ দ্য ফলোয়িং গ্ৰুপছ অফ নৰ্থ ইষ্টাৰ্ণ ষ্টেটছ নান অফ দ্য ষ্টেটছ শ্বেয়াৰ এণ্ড ইণ্টাৰনেশ্যনেল বাউণ্ডেৰী উইথ চাইনা সুধিছে তলৰ কোনবিলাক নৰ্থ ইষ্টাৰ্ণ ষ্টেটে চাইনাৰ লগত বাউণ্ডেৰী শ্বেয়াৰ নকৰে সুধিছে দেই ইয়াতে কৰে সোধা নাই নকৰে সুধিছে যদি ইয়াৰে অপশ্যন চাওঁ আমি আপোনালোকে ভালদৰে এবাৰ মেপখন চাব চাইনাৰ লগত কোনে কৰে বা বাংলাদেশৰ লগত কোনে কৰে তেনেকৈ বাকীবিলাকো চাব ইয়াৰে যদি অপশ্যন চাওঁ অপশ্যন ডি হ'ব ৰাইট আনচাৰ মেঘালয়া আসাম মণিপুৰ আৰু মিজোৰাম আসামেতো আমাৰ কি নকৰে আমাৰ হেৰিয়ৰ লগত নকৰে চাইনাৰ লগত বৰ্ডাৰ শ্বেয়াৰ কৰে জানো নকৰে তাৰপিছত মেঘালয় মণিপুৰ আৰু মিজোৰাম এইকেইখনেও কি নকৰে আমাৰ কিন্তু আমাৰ অৰুণাচল প্ৰদেশে কিন্তু কৰে দেই ভালকৈ চাই ল'ব এইটো আপোনালোকে চাইনাৰ লগত কোনে নকৰে ইয়াৰে অপশ্যন হ'ব ডি ৰাইট ওৱান নেক্সট কুৱেশ্যনটো কৈছে হুইচ ওৱান অফ দ্য ফলোয়িং ইজ অড টু আদাৰ্ছ অন্যৰ লগত মিল নাই সুধিছে এতিয়া বাগৰুম্বা খাম চিফুং শ্বেৰজা এই গোটেইকেইটা কি হৈছে আমাৰ বড়ো কমিউনিটিৰ লগত বাগৰুম্বা ডান্স হয় খাম চিফুং শ্বেৰজা এইবিলাক হৈছে কিছুমান ইনষ্ট্ৰুমেণ্ট হয় মিউজিকেল তো সেইটো হৈছে বড়ো গ্ৰুপ কৰি দিছে তাৰপিছত কালিবেলা তাৰপিছত ৰাভান আঠান্থা মোৰচাং আৰু ভাপাং এইটা কি হৈছে কিহৰ লগত ৰিলেটেড ৰাজস্থানৰ কিছুমান মিউজিকেল ইনষ্ট্ৰুমেণ্ট বা মিউজিকেল ৰাজস্থানৰ লগত ৰিলেটেড হয় এই গোটেইকেইটা বস্তু তাৰপিছত কৈছে ঠাংটা পুং পেন কাৰ্টাল ইয়াৰে যদি চাওঁ এইখিনি মণিপুৰৰ লগতে ৰিলেটেড বস্তু হয় কিন্তু তাতে এটা বাকীখিনি গোটেইখিনি আমাৰ কি হয় মিউজিকেল ইনষ্ট্ৰুমেণ্ট বা মিউজিকেল লগত ৰিলেটেড কিন্তু ঠাংটা হৈছে কি এটা মণিপুৰৰ মাৰ্চিয়েল আৰ্টছ হয় এটা মণিপুৰৰ মাৰ্চিয়েল ঠাংটা মণিপুৰৰ যদিও কিন্তু সি এটা মাৰ্চিয়েল আৰ্টছ হয় বাকীবিলাক ক'ৰবাত নহয় ক'ৰবাত এইবিলাক কি হ'ল ডান্স ফৰ্ম নাইবা আমাৰ মিউজিকৰ লগত ৰিলেটেড নেক্সটটো কৈছে অপশ্যন ডিত আছে কুচিপুৰি মৃদংগ বীণা ফ্লুট এইবিলাকো চাউথ ইণ্ডিয়াৰ কিছুমান এটা ডান্স কুচিপুৰি আৰু লগতে হৈছে এইবিলাক মিউজিকৰ লগত ৰিলেটেড ইনষ্ট্ৰুমেণ্ট কিন্তু যদি চাওঁ গোটেই অপশ্যনবিলাকৰ ভিতৰত আমি বাকী মিউজিকৰ লগত ৰিলেটেড বা ডান্স ফৰ্ম আছে কিন্তু অপশ্যন চি যিটো আছে ঠাংটা যিটো থাকিলে ঠাংটা হৈছে এটা আমাৰ এইটো মাৰ্চিয়েল আৰ্টছ যেনেকৈ কম্ফু কাৰাটে তেনেকুৱা ধৰণৰ আমাৰ মাৰ্চিয়েল আৰ্টছ হয় এইটো ক'ৰ হয় অৰিজিনটো মণিপুৰৰ হয় তো এইকাৰণে অপশ্যন চি হ'ব আমাৰ কাৰণে শুদ্ধ উত্তৰ হুইচ অফ দ্য ফলোয়িং ইজ নট কাৰেক্ট শুদ্ধ নহয় সুধিছে এইটো অকণমান আপোনালোকে ভাবিব যে শুদ্ধই দেখোন হয় ডিটো কেলৈ শুদ্ধ বুলি কৈছে এনেকুৱা লাগিব পাৰে ভালদৰে মন কৰি শুনিব শুৱালকুছি কি আছে মানচেষ্টাৰ অফ আছাম আমি জানো শুৱালকুছিক কি বুলি কওঁ আমি মানচেষ্টাৰ অফ আছাম বুলি কওঁ কাৰণ আমেৰিকাৰ যিখন মানচেষ্টাৰ নামৰ ঠাই তাতে কি হয় চিল্ক বা এনেকুৱা ধৰণৰবিলাক কাপোৰৰ প্ৰডিউশ্যন চিল্কৰ প্ৰডিউশ্যন বহুত বেছি আগবঢ়া ঠিক সেইকাৰণে আমি মানচেষ্টাৰ লগত অসমৰ যিখন শুৱালকুছি সেইখনক কম্পেয়াৰ কৰোঁ যিহেতু তাতো আমাৰ এইবিলাক বহুত বেছি পোৱা যায় তাৰপিছত হাফলঙক আমি জানো স্কটলেণ্ড অফ আছাম বুলিও কয় তাৰপিছত আছে অপশ্যন চি কাশ্মীৰকো কয় পাৰাডাইজ অফ আৰ্থ ভূস্বৰ্গ বুলি কৈছে তাৰপিছত পৃথিৱীৰ ভূস্বৰ্গ তাৰপাছতে অপশ্যন ডিত আছে গুৱাহাটী কৰিডৰ টু নৰ্থ ইষ্ট ইণ্ডিয়া এতিয়া এইটো বহুতেই লাগিব যিটো হয় নিচিনা কিয় ভুল বুলি ক'লে এতিয়া গুৱাহাটী হৈছে আমাৰ কি হয় কৰিডৰ টু নৰ্থ ইষ্ট ইণ্ডিয়া নকয় গেটৱে অফ নৰ্থ ইষ্ট ইণ্ডিয়া বুলি কয় সেইটো নৰ্থ ইষ্টৰ আমাৰ কি হয়
গেট বুলি কয় বাৰু ঠিক আছে গেটৱে অফ নৰ্থ ইষ্ট ইণ্ডিয়া বুলিহে কয় কৰিডৰ টু নৰ্থ ইষ্ট ইণ্ডিয়া বুলি ক'লে আমি ক'ম শিলিগুৰি যিটো ৱেষ্ট বেংগলত শিলিগুৰি হয় শিলিগুৰি কি বুলি কয় চিকেন নেক বুলিও যিহেতু কয় সেয়াকে আমি কি বুলি কওঁ কৰিডৰ টু নৰ্থ ইষ্ট ইণ্ডিয়া গুৱাহাটীক নকওঁ গুৱাহাটীক কি কওঁ গেটৱে অফ নৰ্থ ইষ্ট ইণ্ডিয়া তো এইটো ভালদৰে মনত ৰাখিব এনেকুৱা সৰু সৰু কনফিউজিং কুৱেশ্যন দিব পাৰে এতিয়া আমাৰ এনেকুৱা লাগিব যে এইটো হয় কিন্তু অপশ্যন ডি হ'ব আমাৰ কাৰণে এতিয়া অড ওৱান এটা উলিয়াব লাগিছে কোনটো নহয় এইটো হ'ব আমাৰ অপশ্যন ডি ইজ দ্য ৰাইট ওৱান নেক্সটটো কৈছে কি হুইচ অফ দ্য ফলোয়িং ষ্টেটমেণ্টছ ইজ কাৰেক্ট কোনটো ষ্টেটমেণ্ট কাৰেক্ট সুধিছে ইয়াতে কৈছে দ্য নৰ্থ ইষ্টাৰ্ণ ডেভেলপমেণ্ট ফাইনেন্স কৰ্পৰেশ্যন লিমিটেড ইজ এ গভৰ্ণমেণ্ট আণ্ডাৰটেকিং এইটো গভৰ্ণমেণ্ট আণ্ডাৰটেকিং নহয় সম্পূৰ্ণ তাৰপাছতে এটা কৈছে দ্য নৰ্থ ইষ্টাৰ্ণ ডেভেলপমেণ্ট ফাইনেন্স কৰ্পৰেশ্যন লিমিটেড ইজ এ পাব্লিক লিমিটেড কোম্পানী দ্য নৰ্থ ইষ্টাৰ্ণ ডেভেলপমেণ্ট ফাইনেন্স কৰ্পৰেশ্যন লিমিটেড ইজ গভৰ্ণমেণ্ট ডিপাৰ্টমেণ্ট আৰু তাৰপিছত কৈছে দ্য নৰ্থ ইষ্টাৰ্ণ ডেভেলপমেণ্ট ফাইনেন্স কৰ্পৰেশ্যন লিমিটেড নেটফি ইজ এন এজেঞ্চি আণ্ডাৰ মিনিষ্ট্ৰী অফ ডোনাৰ মিনিষ্ট্ৰী অফ ডোনাৰ আণ্ডাৰ হয় নেটফিটো এইটোৱে হৈছে আমাৰ কাৰণে শুদ্ধ এটা ষ্টেটমেণ্ট হয় সেইকাৰণে অপশ্যন ডি হ'ব ৰাইট আনচাৰ আৰু লগতে আপোনালোকক কৈ থওঁ নেটফি আৰু ডোনাৰ এইবিলাক ক্লাছ 7 to 8 মানত ক'ৰবাত আছে আৰু লগতে ডোনাৰ ফুল ফৰ্ম আৰু ডোনাৰ মিনিষ্টাৰ কোন হয় কি হয় এইটো অলপ চাই থ'লে ভাল নেক্সট কুৱেশ্যনটো কৈছে দ্য লিষ্ট অফ বুকছ এণ্ড দ্য অথৰ্ছ আৰ গিভেন এজ কিছুমান কিতাপৰ নাম আৰু তাৰ গ্ৰন্থ লেখকৰ নাম ইয়াতে এ চুইটেবল বয় বহুত ফেমাছ এখন বুক হয় এখন হৈছে আমাৰ কাৰ হয় বিক্ৰম ছেথৰ যিটো নাম শুনিছে এইটো 1 হৈছে বি 1B ক'ত আছে চাম আমি 1B এটাতেই আছে এটাতো আপোনালোকে জানিবই লাগিব বাৰু নহ'লে এটা নাজানে যদিও নেক্সটটো কৈছে নীলকণ্ঠী বৰ্জ্য এইটোতো সকলোৱে জানো অসমৰ নীলকণ্ঠী বৰ্জ্য কোনে ৰচনা কৰিছে ডি 2D হ'ব আমাৰ মামুনি ৰয়ছম গোস্বামীৰ হয় 2D ক'ত আছে 2D 2D দুটাত আছে তাৰপিছত আহিছে কি ইণ্টাৰপ্ৰেটাৰ অফ মালাডিজৰ যিটো 3 নম্বৰটো কথা কৈছে 3 নম্বৰটো C3C হ'ব জুম্পা লাহিৰি তেওঁ লিখিছে আৰু জিন্দগী নামা যিখন বুক হয় এখন কৃষ্ণা শক্তি তেওঁ হয় এখন কিতাপ তো ইয়াৰে যদি অপশ্যনছবিলাক মিলাই চাওঁ তেতিয়াহ'লে অপশ্যন নম্বৰ 1 ইজ দ্য ৰাইট আনচাৰ তো আমাৰ চুইটেবল বয় কাৰ হয় চুইটেবল বয় বিক্ৰম ছেথ নীলকণ্ঠী বৰ্জ্য মামুনি ৰয়ছম গোস্বামী ইণ্টাৰপ্ৰেটাৰ অফ মালাডিজ সেয়া হৈছে আমাৰ এয়া কি হয় জুম্পা লাহিৰি তাৰপিছত জিন্দগী নামা হৈছে কৃষ্ণা শক্তি ভালদৰে মনত ৰাখিব কোনজন ৰাইটাৰ আৰু কোনখন বুক হয় কেতিয়াবা এনেকৈ নুসুধি এজনৰ কথাও সুধিব পাৰে সেইটো ইম্পৰ্টেণ্ট হয় নেক্সট কুৱেশ্যনটো কৈছে হুইচ অফ দ্য ফলোয়িং ইজ নট কাৰেক্ট ইন কেছ অফ দ্য ৰাইট টু এডুকেশ্যন এক্ট 2019 ৰাইট টু এডুকেশ্যন এক্টৰ মতে কোনটো শুদ্ধ নহয় সুধিছে এইটো ভালদৰে পঢ়িব বহুত দীঘল হয় অপশ্যনছবিলাক ইট ডেছক্ৰাইবছ ফ্ৰী এণ্ড কম্পালচৰি এডুকেশ্যন ফৰ চিলড্ৰেন বিটুইন দ্য এজ অফ 5 to 14 years ইন ইণ্ডিয়া আণ্ডাৰ আৰ্টিকল 21A অফ দ্য ইণ্ডিয়ান কনষ্টিটিউশ্যন যদি আমি চাওঁ ইমান বাকীবিলাক নাচালেও হ'ব আমি জানো যে 21A মতে কি আছিলে 6 পৰা 14 বছৰ সকলো ল'ৰা ছোৱালী বাধ্যতামূলক আৰু বিনামূলীয়া শিক্ষা পাব লাগিব ইয়াত এজটো কিমান দিছে 5 to 14 তেতিয়া 6 পৰা 14 যিটো হয় 5 to 14 হে যিটো আছে আমি গমেই পালোঁ যে প্ৰথম অপশ্যনটো পঢ়িয়েই যিটো দুটা তিনিটা অপশ্যনেই দিয়া নাই তো আমি গম পালোঁ যে ফাৰ্ষ্ট অপশ্যনটোৱে আমাৰ কি হ'ব ইনকাৰেক্ট হ'ব বাকীকেইটা আমি নপঢ়িলেও হ'লহেঁতেন কিন্তু হ'লেও এবাৰ চাই থোৱা ভাল ইট ডেছক্ৰাইবছ দ্য মডেলিটিজ অফ দ্য ইম্পৰ্টেঞ্চ অফ ফ্ৰী এণ্ড কম্পালচৰি এডুকেশ্যন for children between the age of 6 to 14 years in India under Article 21A সেইটো জানোৱে সেইটো অলৰেডি ডিছকাছ কৰিছোঁ নেক্সটটো একেই ধৰণৰ আপোনালোকে কি কৈছে পঢ়িব বাকীকেইটা অপশ্যনো পঢ়ি ৰাখিব যাতে আপোনালোকৰ কনচেপ্ট এটা অলপ বেছি ভালকৈ ক্লিয়াৰ হয় তাৰপিছত নেক্সটটো কৈছে হুইচ অফ দ্য ফলোয়িং ইজ অড টু দ্য আদাৰ্ছ অন্যৰ লগত কি অড হয় সুধিছে মিল নাই সুধিছে নিশান এ পাকিস্তান ভাৰত ৰত্ন প্ৰেছিডেঞ্চিয়েল মেডেল অফ ফ্ৰীডম জৰ্জ কৰ্চ এতিয়া ইয়াৰে যদি চাওঁ নিশান এ পাকিস্তান সেইটো হৈছে পাকিস্তানৰ এটা হায়েষ্ট চিভিলিয়ান এৱাৰ্ড হয় তাৰপিছত ভাৰত ৰত্ন আমি জানো সকলোৱে ভাৰত ৰত্ন হৈছে ভাৰতৰ হায়েষ্ট চিভিলিয়ান এৱাৰ্ড হয় নেক্সটটো কৈছে চি প্ৰেছিডেঞ্চিয়েল মেডেল অফ ফ্ৰীডম সেইটো আমাৰ আমেৰিকাৰ হয় USA হয় কি যে হায়েষ্ট চিভিলিয়ান এৱাৰ্ড হয় নেক্সট হৈছে জৰ্জ ক্ৰছটোৱে চিভিলিয়ান এৱাৰ্ড নহয় এটা মিলিটাৰী এৱাৰ্ড হয় গেলাণ্ট্ৰি এৱাৰ্ড ব্ৰেভাৰী এৱাৰ্ড হয় তো সেইকাৰণে আমি যদি চাওঁ চিভিলিয়ান লগত মিলিটাৰী যিটো মিল নহ'ব বাকীকেইটা চিভিলিয়ান হয় আৰু লাষ্টটো হৈছে মিলিটাৰী এৱাৰ্ড হয় যিহেতু সেইকাৰণে অপশ্যন ডি হ'ব আমাৰ কাৰণে ৰাইট নেক্সটটো কৈছে which act was enacted in the year 2010 to extend effective and expeditious disposal of cases relating to environmental protection and conservation of forest and other natural resources including enforcement of any legal right relating to environment and giving relief and compensation for damages the compensation of dia damage or বা তেনেকৈ এনভাইৰনমেণ্টৰ লগত ৰিলেটেড এনভাইৰনমেণ্টৰ প্ৰটেকশ্যনৰ লগত ৰিলেটেড আৰু সংৰক্ষণৰ লগত ৰিলেটেড এই যিবিলাক
যিবিলাক আমাৰ ফৰেষ্ট আছে সেই লগত ৰিলেটেড যিখন এক্ট হয় 2010ত কোনখন এক্ট তেনেকুৱা ধৰণৰ আমাৰ এনেক্ট কৰা হৈছিল সুধিছে ইয়াৰে যদি অপশ্যনছবিলাক চাওঁ অপশ্যনছবিলাকৰ ভিতৰত অপশ্যন নম্বৰ চি গ্ৰীণ ট্ৰিবিউনেল নেশ্যনেল গ্ৰীণ ট্ৰিবিউনেল এক্ট যিখন এইখন অলপ চাই থ'ব এইটো ইম্পৰ্টেণ্ট হয় আৰু আপোনালোকে এটা কাম কৰিব যিবিলাক আমাৰ এনভাইৰমেণ্টেল প্ৰটেকশ্যন বা কনজাৰ্ভেশ্যনৰ লগত ৰিলেটেড কিছুমান বস্তু সেইবিলাকৰ MCQ বুলি মাৰি চাব লগতে তেনেকুৱা বস্তুবিলাক অলপ চাব এনভাইৰমেণ্ট ৰিলেটেড বস্তু সেইটো পাৰ্ট এণ্ড পাৰ্চেল এটা মানে বস্তু হয় যিকোনো এক্সামেই হওক লাগিলে APSC UPSC যিয়ে হওক ক্লাইমেট চেঞ্জ এনভাইৰমেণ্ট প্ৰটেকশ্যন এনভাইৰমেণ্ট আমাৰ কনজাৰ্ভেশ্যন এইবিলাক এটা বহুত ইম্পৰ্টেণ্ট টপিক হয় নেক্সট এইখিনিয়ে আছিলে আৰু দুটা কুৱেশ্যন আছিলে যিটো ৰিপিট হৈছিল তো সেইটো ইয়াতে ইনক্লুড কৰা নাই সেয়া আছিলে এটা নেশ্যনেল মুভমেণ্টৰ ইয়েৰবিলাক মিলাবলৈ আছিলে যেতিয়া কেতিয়া নন কৰ্পৰেশ্যন মুভমেণ্ট হৈছিল তেনেকৈ দুটা কুৱেশ্যন ৰিপিট হৈছে সেইকাৰণে আমি সেইকেইটা ইয়াতে ইনক্লুড কৰা নাই এইখিনি আছিল 2019ৰ যিখিনি পেপাৰ আছিল তাত থকা জেনেৰেল নলেজ আৰু সেইখিনি ভালদৰে আপোনালোকে চাব তাৰ লগত ৰিলেটেড যিবিলাক টপিক আছে সেয়াও চাব আৰু বাকী কাৰেণ্ট এফেয়াৰ্ছো দিম বাৰু লাহেকৈ আপোনালোকে আমাৰ ভিডিঅ'বিলাক যদি ভাল পাইছে লাইক কমেণ্ট শ্বেয়াৰ ছাবস্ক্ৰাইব কৰিব আৰু যিবিলাক বন্ধু বান্ধৱী আপোনাক দিব বিচাৰিছে এনেধৰণৰ এক্সাম পঢ়াৰ এডুকেশ্যনৰ লগত ৰিলেটেড তেওঁলোকৰ লগতো আপোনালোকে ভিডিঅ'বিলাক শ্বেয়াৰ কৰিব থেংক ইউ ফৰ ৱাচিং